গুড মর্নিং স্যার, কলটা পুলিশ রিপোর্টিং। জোন সাউধান বেইশম। এ হব, বেশি পুলিশ গিরি দেখো না লাগে। বাহ, মই কলিতা পুলিশক মাতা নাই, মই কলিতাক মাতিছো। পিয়নৰ পৰা পিএলএ প্ৰমোশ্যন লৈ নিজে নিজে লেবেল মিলাব লগা হৈছে। মাইকী মানুহজনীকো সেই ডাঙৰ অফিচাৰক ঘৈণীয়েক নিচিনাকৈ থাকিবলৈ লাগে। ৰাতিপুৱাৰ পৰা ধাৰ, ঘূৰাওঁতে ঘূৰাওঁতে মোৰ টেটুলৈকে ধাৰ। তাইৰ মাক নাই নেকি? হয় বাইদেউ, সেইকাৰণে দেউতাকে ছোৱালীজনীক নেৰে। দেখিছো নহয়, টিউচন কৰিবলৈ আহিলে আমাৰ চোতালতে বহি থাকেহি। বুইছা, ভগৱানে কাকো সুখত থাকিবলৈ নিদিয়ে, কাকো শান্তিত থাকিবলৈ নিদিয়ে, এয়াই ভগৱানৰ লীলা। তুমি মোৰ ভাল লগৰ ভাই, যি ভুল হৈ গেল তাৰ কাৰণে মই ক্ষমা খুজিছো তো। আচ্ছা, তুমি দাইদেৰে বুলি মোক ক্ষমা কৰি দিবা নোৱাৰা? তোমাৰ অন্তৰখন বহুত বিশাল, একদম সাগৰৰ দৰে। মই জানো তুমি মোক ক্ষমা কৰি দিব পাৰিবা। দেই, ডাক্তৰৰ ওচৰত পামগৈ এতিয়া, ভাল হৈ যাব দেই মা। এইটো অৱস্থাত মেডামৰ ঘৰলৈ কেনেকে যাব পাৰিবা তুমি? সেইবাবেই কৈছো, মেমক ফোন এটা কৰি দিয়া, আমি যাম যাম বুলি তেওঁ ৰৈ থাকিব নহয়। নম্বৰটো মোৰ ওচৰত আছে। হ'ব বাৰু, ডাক্তৰ দেখুৱাই লওঁ, তাৰ পিছত ফোন কৰিম। আহা। কোৱা। চোৱা, এতিয়া মই পইচা ক'ৰ পৰা দিম? মাহটো শেষ হোৱাই নাই, মাহেকত দুবাৰ দৰমহা নহয় নহয়, আৰু মোৰতো কোনো জমা পইচা নাই। চোৱা, তোমালোকক দি যিখিনি ৰয়, মোৰ ঘৰ ভাড়া আৰু খোৱা পিন্ধাৰ হয়হে। মোৰ কোনো উপায় নাই, মোক বেয়া নাপাবা, থৈছো। আৰু কিমান দিম? কালিলৈ যদি মই বেমাৰত পৰোঁ মোক কোনে চাব? বহুত দায়িত্ব পালন কৰিলোঁ আৰু নোৱাৰোঁ। হেল্ল', মই তোমাক কিমানবাৰ ক'ম, মই আৰু দিব নোৱাৰোঁ। চৰি, মই আচলতে কোনোবা বেলেগ বুলি ভাবিছিলোঁ। পূজা অহা নাই যে? আচলতে পূজাৰ গাটো বেয়া, তাই জ্বৰ হৈছে। কি? কেতিয়া? যোৱাকালিৰ পৰা। ঠিক আছে, মই গৈ আছোঁ, মই গৈ পায়ে ফোন কৰি সুধি ল'ম। ঠিক আছে, থৈছোঁ বাৰু। এনেই বাটে ঘাটে ইমান ছোৱালী দেখোঁ, এতিয়া মোনৰ কাৰণে ছোৱালী এজনী বিচাৰিছোঁ, ভাল চেহেৰাৰ ছোৱালী এজনী নাপাওঁ। নাই নাই, অলপ ভালকৈ চাব লাগিব। অফিচ মাৰ গুলি অফিচ। মাইকী মানুহ দেখা নাই? আপোনাৰ ৱাইফ? অ' ছৰি,
আই এম এক্সট্রিমলি সরি আসলে সোয়ালী নে বুয়ারি একো সিনি দেখা নাই কি সিন দেখা নাই লাজ লগা নাই রাস্তা ঠিয় হয় মাইকি মানুষ আবল লাজ লগা নাই বুড়া হল মুখর ফাঁস পড়িছে এটা পরগতি লড়িছে ভাগ্য ভাল বয়সিয়াল আছিল কারণে হে নহলে নাক মুখ ভাঙি দিলু হয় হেরা বলা হে ভগবান আরম্ভণিতে ঝটকা লাগিলে নহয় নহয় কিবা এটা ভাল কাম করবলে হলে এনেকা বাধা বিঘিনি আহিব আরে তাতে রই গলে নহব নহয় গো এহেড হেমন্ত কাকতি গো এহেড গো এহেড অ আপনি আহিলে পূজা কত পূজায় ফোন করব দিয়ার বাবেহে আপনালে ফোন করেছিল তার মানে পূজায় ফোন করব নকাহেতেন আপনি ফোন নকরিলেহেতেন হব দিয়ক পূজার কেনে কয় দিয়া ডাক্তরে চাই গৈছে ব্লাড টেস্টৰ ৰিপৰ্টটো আহিলেহে আসল কথাটো কব পাৰিব তাই কালি জুৱালকে দেখোন ঠিকেই আছিল হঠাতে কি হল তারপৰা আহাৰ পাছত একোৱে খাবলৈ মন কৰা নাছিল সন্ধিয়াৰ পৰাই জ্বৰ হল ভাইৰেল ফিভাৰ নেকি নার্সিং হোমলৈ ননা হলেও ভাল হলহেতেন নেকি কিন্তু ৰাতি জ্বৰত ভ্ৰম ভুগিছিল বারে বারে মাকক বিচাৰিছিল সেই সময়ত মই বৰ অসহায় অনুভৱ কৰিছিলো কেবাবাৰো আপোনাকো বিচাৰিছিল মই যেন আপোনাক কালিয়ে ফোন কৰি এবাৰ মাতি দিম জ্বৰৰ বাবেহে এনেকুৱা কৰিছে কিন্তু এবাৰলৈ তাই মোক বিচৰা নাছিল আৰু তেতিয়াই মোৰ অনুভৱ হৈছিল যেন অকল মোৰ মৰমে তাইৰ বাবে যথেষ্ট হোৱা নাই মই যেন তাইক সকলোখিনি মৰম দিব পৰা নাই আপুনি বেছি আবেগিক হৈ পৰিছে একো নহয় জ্বৰটো কমিলে সকলো ঠিক হৈ যাব এৰা তথাপিও যেন তাইৰ অৱচেতন মনটোৱে বাৰে বাৰে মোক মৰমৰ অভাৱখিনিকে যেন বুজাই আছিল আপুনি এনেই বহুত বেছিকৈ চিন্তা কৰিছে এতিয়া তাই অকলে আছে নেকি নাই এই কাম কৰা মানুহজনীকে মাতি পঠিয়াইছো তাই আহি পূজাৰ লগত আছে তাইৰ ৰুমটো অ পাহৰিছিলো বলক তালৈকে যাওঁ আচলতে কি জানে বেমাৰ হস্পিটেল এইবোৰলৈ মোৰ বৰ ভয় লাগে তাৰ মানে আপুনি এতিয়াও এই ক্ষেত্ৰত সৰু লৰা হৈয়ে আছে বলক তালৈকে যাওঁ বৰা আংকল অ আন্টি অ বৰা আংকল অ গৈছো ৰবা কোন আংকল আ মুন দেখোন বা আজি হাইঠা মাটিত পৰিলে দেখোন হে বাহ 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 পিছে আহিলা কৰ পৰা কিবা ভাল খবৰ আছে নেকি ভাল খবৰনো থাকিলে এনেকে আহোনে ভাল খবৰ থাকিলে চিঞৰ বাখৰ কৰি আহিলো আমাৰ ইয়াত নোসোমালাই হেতেন এইটো হয় আছে এতিয়া কোৱাচোন মই তোমাক কেনেধৰণেৰে সহায় কৰিব পাৰোঁ মানে এই চাকৰিটোৰ কিবা ইণ্টাৰভিউ হ'ব বুলি শুনিছোঁ মানে চৰকাৰী চাকৰিৰ আকৌ আজিলৈকে ইণ্টাৰভিউ তেনেকে দি পোৱা নাই নহয় পৰীক্ষাবোৰহে দিছোঁ তুমি দেখোন প্ৰাইভেট চাকৰিৰ ইণ্টাৰভিউ দিছা প্ৰাইভেট চাকৰি আৰু চৰকাৰী চাকৰিৰ মাজৰ কথাটো বেলেগ বেলেগ নহয় প্ৰাইভেট চাকৰিত আপোনাৰ টাৰ্গেট ফুলফিল কৰা নতুন কাষ্টমাৰ পটোৱা সেইবোৰহে কৰিব লাগে চৰকাৰী চাকৰিৰ কথা বেলেগ অৱশ্যে হয় পিছে মই এতিয়া কি কৰিব লাগে আপুনি মানে দেউতাকো সুধিব পাৰিলোহেঁতেন দেউতাক কিছুমান কথা সুধিবলৈ ভাল নালাগে মানে হেৰি এই ইণ্টাৰভিউ চিণ্টাৰভিউবোৰ কেনেকৈ লয় কিবা জানে নেকি আপুনি মই ইণ্টাৰভিউ দি চাকৰি লোৱা নাই নহয় অঁ চিনাকি মানুহ এজন আছিল এদিন ক'লে তই অফিচলৈ আহিবিচোন পিছদিনা গ'লো বোলে চাকৰি কৰিবি নেকি মই নভবা নিচিন্তাকৈ কৈ দিলোঁ কৰিম বুলি বাছ তাৰপিছত কৰি আছোঁ আৰু দুটামান প্ৰমোশ্যন পাই এতিয়া এই অৱস্থা পাইছোহি হেৰি অথনিৰ পৰা আপুনি মোৰ পিছ লৈ আছে কিয় মই পিছ লৈছোঁ ক'তা তুমি মোৰ আগে আগে গৈ আছা মই পিছে পিছে গৈ আছোঁ তুমিহে মোৰ আগে আগে গৈ আছা হেৰি কথা ক'বলৈ আহিছে মোক কি অকৰা ছোৱালী বুলি ভাবিছে সঁচা কথা কওক আপোনাৰ মতলব কি নহলে কিন্তু মই চিঞৰি দিম এই বুঢ়াটোৱে মোৰ পাছ লৈছে বুলি তেনেকুৱা নকৰিবা মানে কথা হল কি মোৰ কোনো বেয়া মতলব নাই বেয়া মতলব নাথাকিলে এনেকৈ ছোৱালী পিছে পিছে ঘূৰে নেকি মৰিবলৈ আৰু দুদিন আছে ছোৱালীৰ পাছে পাছে ঘূৰিবলৈ আহিছে নাই এনেকুৱা মানুহক পুলিচক ধৰাই দিয়াই ভাল পুলিচ এদিন ক'লে তই অফিচলৈ আহিবিচোন পিছদিনা গ'লো বোলে চাকৰি কৰিবি নেকি মই নভবা নিচিন্তাকৈ কৈ দিলো কৰিম বুলি বাছ তাৰপিছত কৰি আছো আৰু
দুটামান প্ৰমোশন পাই এতিয়া এই অৱস্থা পাইছোহি। তাৰমানে আপুনি একোৱেই নাজানে, মানে কেনেকুৱা প্ৰশ্ন সুধিব পাৰে, সাধাৰণ জ্ঞানৰ প্ৰশ্নবোৰ কেনেকুৱা হয়। মই এই কিতাপ এখন লৈ আহিছোঁ, কিন্তু এইখন এতিয়া মুখস্থ কৰিলে বলিয়া হ'ব লাগিব, সেইকাৰণে বোলো আপোনাৰ পৰা কেইটামান ক্লু লৈ যাওঁ। মই তেনেকৈ নাজানো নহয়, পাছে তুমি যেতিয়া সাধাৰণ জ্ঞানৰ কথা সুধিছা, সাধাৰণ জ্ঞান মানে মই জানিবলগীয়া কথা কেইটামান ক'ব পাৰোঁ। কওকচোন, আহি যাবওতো পাৰে পৰীক্ষাত। পৰীক্ষাত আহে নাহে ক'ব নোৱাৰোঁ দেই, কিন্তু জানিবলগীয়া কথা কওকচোন, আহিবওতো পাৰে। প্ৰথম সাধাৰণ জ্ঞানটো হ'ল, তুমি লেট্ৰিনত বহাৰ লগে লগে বাল্টিটো পানীৰে ফুল কৰি ল'বা, ক'বতো নোৱাৰি কোন সময়ত পানী বন্ধ হৈ যায়, পিছত মহা সমস্যাত পৰিবলগীয়া হয়, বুজিছা? মই মজা পাই থৈছোঁ নহয়। আৰু দুই নম্বৰ কথাটো হ'ল, সন্ধিয়াৰ লগে লগে তুমি কেৰাচিন, মমবাতি, বিচনী সেইবোৰ ৰেডি কৰি থ'ব লাগে, ক'বতো নোৱাৰি কোন সময়তে এই জ্বলি থকাডাল গুচি যায়। সেইকেইটাচোন ময়ো জানো। সেইকেইটাই সাধাৰণ জ্ঞান। আৰু পাছৰটো শুনা, তুমি যদি কেতিয়াবা বেয়া ঠাইলৈ যোৱা, মানে ধৰা গণ্ডগোল হ'ব পৰা যদি চান্স থাকে, তেতিয়া গাড়ীখন বা বাহনখন সদায় ঘৰ মোৱা কৰি থ'ব লাগে, আৰু নিৰ্দিষ্ট চাবিপাত সদায় হাতৰ মুঠিত খামোচ মাৰি টানকে ধৰি থাকিব লাগে। অ' আংকল, মোৰচোন গাড়ী বাইক এইবোৰ নাই, আৰু যিখন এখন ফটফটি আছিল সেইখন মেকানিকৰ ওচৰত বেল্টি খাই পৰি আছে। আহা, কিয় চিন্তা কৰিছা? তোমাৰ যেতিয়া চাকৰি হ'ব তেতিয়াতো তুমি গাড়ী এখন ল'বাই। অৱশ্যে গাড়ীখন ল'ব পৰা নোৱাৰাটো তোমাৰ নিজৰ কেপাচিটিৰ ওপৰত কথা। এতিয়া তৃতীয় সাধাৰণ জ্ঞানৰ কথাটো হ'ল, তুমি যদি কেতিয়াবা কাৰোবাক পইচা ধাৰলৈ দিয়া, তেতিয়াহ'লে সেই পইচা তুমি কেতিয়াও ঘূৰাই নিবিচাৰিবা। কাৰোবাক পইচা দি কেতিয়াও ঘূৰাই নিবিচাৰিম, ইমান মহান হ'ব নোৱাৰো দেই। নিবিচাৰিবা, তাৰ পৰিৱৰ্তে তুমি এটা কাম কৰিবা, কেতিয়াও কাকো তুমি এক পইচাও ধাৰলৈ নিদিবা, আৰু এইটোৱেই হ'ল মোৰ জীৱনৰ মূল মন্ত্ৰ, বুজিছা? হ'ব দিয়ক, যাওঁ। ইমান দেৰি যদি এইখন পঢ়ি থাকিলোহেঁতেন কিবা কেইটামান শিকিব পাৰিলোহেঁতেন। আপুনি কোৱা এটাও ইণ্টাৰভিউত নাহে। হেৰা, ইণ্টাৰভিউত নাহিলেও কথাবোৰ মনত ৰাখিবা, ভৱিষ্যতে কামত আহিব। আপুনিও এটা কথা মনত ৰাখিব, কেতিয়াবা আণ্টিকো বাচন বৰ্তনবোৰ ধুবলৈ দিব। মোন, ইমানখিনি সাধাৰণ জ্ঞান দিয়াৰ পিছতো তুমি মোক এই অসাধাৰণ জ্ঞানটো দি থৈ গুচি গ'লা, বেয়া পাইছোঁ দেই। নহলে কিন্তু মই চিঞৰি দিম, এই বুঢ়াটোৱে মোৰ পাছ লৈছে বুলি। তেনেকুৱা নকৰিবা, মানে কথা হ'ল কি, মোৰ কোনো বেয়া মতলব নাই। বেয়া মতলব নাথাকিলে এনেকৈ ছোৱালী পিছে পিছে ঘূৰে নেকি? মৰিবলৈ আৰু দুদিন আছে, ছোৱালী পাছে পাছে ঘূৰিবলৈ আহিছে। নাই, এনেকুৱা মানুহক পুলিচক ধৰাই দিয়াই ভাল। বুজিবলৈ চেষ্টা কৰা, মই এটা মহান উদ্দেশ্যলৈ তোমাৰ পিছ লৈ আছো। মানে কথা হৈছে কি, মই বিয়াৰ কাৰণে ছোৱালী এজনী বিচাৰি ফুৰিছো। কি, এই বয়সত বিয়া? আপোনাৰ লাজ লগা নাই? মই আপোনাৰ ছোৱালীতকৈও সৰু হ'ম। তেৰিকা, আকৌ মিষ্টেক, মই মোৰ কাৰণে ছোৱালী বিচৰা নাই, মই মোৰ ল'ৰাৰ কাৰণে ছোৱালী বিচাৰি আছো। তাকেই কওক, চৰি, মোৰ বিয়া ঠিক হৈ আছে, ল'ৰা ডুবাইত থাকে, আৰু এইবাৰ ছুটিত আহিলে আমাৰ বিয়া হ'ব। চৰি,
অলপমান মনে বিচৰা ধৰণে পাইছিলোঁ, অলপমান। দুখ নকৰিব আংকল, ট্ৰাই কৰক, পাই যাব। খালি উদ্দেশ্যটো আগতে কৈ দিব, নহ'লে আকৌ কোনোবাই হাত উঠাব পাৰে নহয়। বাই আংকল, ট্ৰাই এগেইন। হে ভগৱান, নাই নাই, আজি অফিচ যাওঁ, কাইলৈ আকৌ ট্ৰাই মাৰিম। নেহৰু, ইজ্জত কা সৱাল হে। তই সোমাই যাওঁতে ইণ্টাৰভিউলৈ তই যেতিয়া সোমাবি, তেতিয়া তই ধুনীয়াকৈ হাঁহি এটা মাৰি সোমাবি। যেনেকৈ ধৰ এনেকুৱা হাঁহি, এনেকৈ সোমাই যাবি। মোক মানে এজনে শিকাই দিছিল। এনেকৈ এনেকৈ তোমালোক মাইকী মানুহবোৰে হাঁহিলে মতা মানুহবোৰ ভুল যাব, আমি মাৰিলে নাযায়। মুঠতে এটাই চিন্তা আৰু এতিয়া, ইণ্টাৰভিউটো যাতে নহওক। আৰে মই তোক কথাটো বুজা নাই কেলে, মই বিধানৰ কথা সুধিবলৈ ফোন কৰা নাই। ভাল ছোৱালী আছে নেকি সেইটো ক। অ কৰিলোঁ নহয়, অ কৰিলোঁ। কি আকৌ বিধান? অ কি কৈছ? হা, অ কলি গৰু। হা, কি আকৌ গৰু? অ কচোন ক, কি কলি? মিঠাতেল। অ নাই নাই দিয়া। হা হা, তোৰ মাতটো ভালকৈ অহা নাই। অ অ মিঠাতেল ন। অ শুনচোন শুন, মানে কলি গৰু হ'বই লাগিব নেকি? অ ঠিক আছে। অ অ, কি কলি কি কলি? আহত গছত ৰচি নাই বন্ধা, কি বান্ধিবই লাগিব। হ'ব দে হ'ব দে, বান্ধিম দে। হা খালি শুন শুন, তই কোনোবা যদি পাৱ লগে লগে মোক ফোন কৰিবি। অ হ'ব হ'ব, অ অ অ অ বান্ধিম বান্ধিম বান্ধিম। অ অ ৰাখো দে। অ অ, এইবিলাক আকৌ কি উলিয়াইছা? নহয় অ, এই মাহীয়াৰলৈ ফোন কৰিছিলোঁ। মই বোলো কোনোবা তহঁতৰ ওচৰে পাজৰে ছোৱালী টোৱালী আছে নেকি খবৰ এটা দেচোন। তাই আকৌ উল্টাই বিধান দিয়াতহে লাগিল। তাই কৈছে বুইছ, এইকেইটা বিধান কৰিলে বোলে হ'বই। আৰু মই এইবোৰ কৰিবলৈ নাই আৰু দেই, মই কৈ দিছোঁ, হ'লেও হ'ব নহ'লেও নাই, এইবোৰ কৰি মই পাই গৈছো আৰু। নহয় অ, মাহীয়াৰে কিবা ভাল ফল পাইছে সেইকাৰণেহে কৈছে। বাৰু হ'ব, তই কৰিব নালাগে, ময়ে কৰিম। যি কৰা কৰিবা, মুঠতে ভগৱানক এটাই খাটা, যাতে ইণ্টাৰভিউ চিণ্টাৰভিউ নাপাতে আৰু। অ শুনটো চা, ইণ্টাৰভিউ হ'লে তই ভালকে দিবি আকৌ, তই ইমান গেধা ল'ৰা নহয় নহয়, তই অকণমান পঢ়িলেই পাৰিবি। আৰু তই একেবাৰে চিন্তাই নকৰিবি, মই আছো নহয়, মই তোক শিকাই দিম। হা, তুমি শিকাই দিবা? এনে তুমি কি শিকাই দিবা? নহয় ইণ্টাৰভিউ কেনেকৈ দিয়ে সেইটো আকৌ, মই দুই এবাৰ ইণ্টাৰভিউ দিছোঁতো, বাপেৰেহে চাকৰি কৰিবলৈ নিদিলে। ক'লে বোলে তুমি যদি চাকৰি কৰা তেনেহ'লে ল'ৰা ছোৱালী কোনে চম্ভালিব? বুজিছ, তহঁতৰ কাৰণে পাকঘৰৰ চুকত মই বুঢ়ী হ'ব লগা হৈছে। আৰু শুন, এইবিলাক বাদ দে, তই সোমাই যাওঁতে ইণ্টাৰভিউলৈ তই যেতিয়া সোমাবি, তেতিয়া তই ধুনীয়াকৈ হাঁহি এটা মাৰি সোমাবি। যেনেকৈ ধৰ এনেকুৱা হাঁহি, এনেকৈ সোমাই যাবি। মোক মানে এজনে শিকাই দিছিল। এনেকৈ এনেকৈ তোমালোক মাইকী মানুহবোৰে হাঁহিলে মতা মানুহবোৰ ভুল যাব, আমি মাৰিলে নাযায়। মুঠতে এটাই চিন্তা আৰু এতিয়া, ইণ্টাৰভিউটো যাতে নহওক। এইখন দেখিছা, এইখন জেনেৰেল নলেজৰ কিতাপ, এইখন গোটেইখন মনত ৰখাটো সহজ কথা। এৰা হৈ পাই, হ'ব বুজিছ নাই, তই চিন্তাই নকৰিবি, চব ভাল হ'ব, মই মাহিৰে কোৱা কামকেইটা কৰিম নহয়। উফ, এইবোৰ বাদ দিয়া, এনেকৈ হ'লে দুদিনমানৰ পিছত মই বলিয়া হৈ যাম। তই কি বলিয়া হবি, ময়ে বলিয়া হ'ম, কাৰনো কথা শুনিম, কিমাননো কি কৰিম আৰু। উফ, পৰ্বজন আমাৰ বচন ভাড়া ঘৰৰ কিছু কথা শুনা বিৱৰণ ভাড়া ঘৰ
ডাঙৰ আগবঢ়ালে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া গুড নাইট এডভান্স এক্টিভ প্লাছ হৰলিক্স নিহা জেচমিন এয়াৰটেল দ্য স্মাৰ্টফোন নেটৱৰ্ক হিমালয়ান নিম ফেচ ৱাশ পাৰ্লে হাইড এণ্ড চি চুপাৰ বেছবল 33 কেশ কালা ফ্লাই ইয়াত আছে ষ্টাইল আৰু কালা হিট।